তামিলনাডু তামিলনাডুত মোট আসন আমি কৈছিলোঁ যে তামিলনাডু আৰু পুডুচেৰী মন ৰাখিব 39 আৰু 41খন আসন ভাৰতীয় জনতা পাৰ্টিক একৰ পৰা তিনিখন আসন দিয়া হৈছে 1-2-3 একৰ পৰা তিনিখন আসন কংগ্ৰেছক দিয়া হৈছে 36ৰ পৰা 39খন আসন কংগ্ৰেছ প্লাছত ইয়াত কংগ্ৰেছ মৰ্চা ধৰা হৈছে তেওঁলোকৰ শাসনাধিষ্ঠিত দল তেওঁলোকৰ সৈতে আছে আৰু অন্যান্য যি দল আছে অন্যান্য দলত ইয়াত আমি কাক অন্তৰ্ভুক্ত কৰিছোঁ এবাৰ চাব পাৰিলে ভাল হয় অন্যান্যত সম্ভৱতঃ আমি AIDMK অন্তৰ্ভুক্ত কৰিছোঁ অন্যান্য দুখন আসন শূন্যৰ পৰা দুখন আসন দিয়া হৈছে অন্যান্য শূন্যৰ পৰা দুখন আসন দিয়া হৈছে কেৰালা এবাৰ স্ক্ৰীণত আপোনালোকৰ হাতত কেৰালা আৰু লাক্ষাদ্বীপ কেৰালাত 20খন আসন লাক্ষাদ্বীপত এখন আসন আৰু কেৰালাৰ আমি স্ক্ৰীণত দিব পাৰিছোঁনে হয় কেৰালা লাক্ষাদ্বীপ 20খন 21খন আসন মুঠতে এখন আসন ভাৰতীয় জনতা পাৰ্টি এখনৰ পৰা তিনিখন কংগ্ৰেছৰ 15ৰ পৰা কংগ্ৰেছ এলায়েন্স কংগ্ৰেছ প্লাছ 15খনৰ পৰা 18খন আসন চাবলগীয়া হ'ব ৰাহুল গান্ধীয়ে প্ৰতিদ্বন্দ্বিতা কৰিছে ৱাইনাৰৰ পৰা কংগ্ৰেছে কি ফলাফল দেখুৱায় বাওঁ দলে তাত কি ফলাফল দেখায় অতি শক্তিশালী তেওঁলোকৰ দুৰ্গ আৰু তাত ভাৰতীয় জনতা পাৰ্টি নাছিলেই গতিকে কেনেদৰে আৰম্ভ কৰে একৰ পৰা তিনিখন আসন যদি তাত প্ৰক্ষেপ কৰা হৈছে আমাৰ এক্সিট পল নিউজ 18 এক্সিট পলৰ পৰা পল হাবৰ পৰা এই পৰিসংখ্যা আহিছে আৰু অন্যান্য 2-5খন আসন আৰু আমি কেৰালাত অন্যান্যত কোন দলক ৰাখিছোঁ বাওঁ মৰ্চাৰ অংশীদাৰ দল সম্ভৱতঃ নিউজ 18 পল হাবৰ ফলাফল আমি পৰৱৰ্তী যিখন গৈছোঁ আমি কৰ্ণাটকৰ ফলাফল আমি হিচাপ কৰিব গৈছোঁ কৰ্ণাটক আমি চাওঁ কৰ্ণাটকৰ কি 28খন আসন আৰু কৰ্ণাটকৰ 28খন আসনৰ ভিতৰত কংগ্ৰেছৰ সংখ্যা তেনেই কংগ্ৰেছ মানে ইণ্ডিয়া ব্লকৰ সংখ্যা তেনেই কম 3-7খন গৈছে ভাৰতীয় জনতা পাৰ্টি 23-26খন আৰু অন্যান্য তাত নাপাব আসন এই কথা কোৱা হৈছে পাৰ্থও যদি থাকিব পাৰে মেজিক ৱালত আমি তাৎক্ষণিকভাৱে এই সংখ্যাও ল'বলৈ চেষ্টা কৰিম যে বিগত নিৰ্বাচনৰ লগত ভোট শ্বেয়াৰৰ পাৰ্চেণ্টেজ আমি কিবা প্ৰেডিক্ট কৰিছোঁ নেকি কৰ্ণাটকৰ পাছত মই পুনৰ এখন ৰাজ্যলৈ যাব বিচাৰিম অন্ধ্ৰপ্ৰদেশ অন্ধ্ৰপ্ৰদেশৰ ওচৰলৈ যাম অন্ধ্ৰপ্ৰদেশত 25খন আসনৰ ভিতৰতে বিজেপি ভাৰতীয় জনতা পাৰ্টি অন্ধ্ৰপ্ৰদেশ আমি গৈছোঁ 25খন আসন এন ডি এ প্লাছত কোৱা হৈছে 19-22খন আসন 19-22খন আসন কিন্তু ইয়াৰ মাজতে 4-6খন আসন বিজেপি কোৱা হৈছে 4-6খন বিজেপি কোৱা হৈছে মই ব্ৰেকআপটো এবাৰ কৈ দিব পাৰিছোঁ YSRCP হয় 4-6খনেই কৈছে YRCPৰ পৰা YSRCPৰ পৰা 5-8খন আসন কোৱা হৈছে তাত কৰ্ণাটকত অন্ধ্ৰপ্ৰদেশত তেওঁ কংগ্ৰেছৰ নেতৃত্বাধীন ইণ্ডি ব্লকৰ শূন্য আৰু অন্যান্য শূন্য ইয়াত এইটো এটা পৰিসংখ্যা প্ৰেডিক্ট কৰা হৈছে NDAক 19-22খন আসন দিয়া হৈছে তেলেংগানা আমি ল'ব বিচাৰিছোঁ তেলেংগানা আমাৰ হাতত আহিছে তেলেংগানাৰ পৰিসংখ্যা মোৰ হাতত আহিছে তেলেংগানাত 17খন আসন নতুন চৰকাৰ হৈছিল বিজেপি 7-10খন আসন 7-10খন NDA 7-10খন বিজেপি NDA+ দুইটাৰে মানে বিজেপি মই বেলেগকৈ পাৰ্টি হিচাপে ব্ৰেকআপ এটা কৈছোঁ 7-10খন কংগ্ৰেছৰ 5-8খন কংগ্ৰেছৰ অৱস্থা বিজেপিতকৈ বেয়া হ'ব নেকি কিন্তু NDA ব্লকৰ 5-8খন আসন অন্যান্য 3-5খন আসন BRS আৰু AIMIM অন্যান্যত সাঙুৰি লোৱা হৈছে BRS আৰু AIMIM সম্পূৰ্ণ যদি আমি ওপৰৰ পৰিসংখ্যা আপডেট কৰিব পাৰোঁ মই অনুৰোধ জনাম আমাৰ ৰিজাল্ট হাব টীমক পল ৰিজাল্ট হাবত আমি অনুৰোধ কৰিম আমাৰ যি নিউজ 18 পল হাবত যে আমাৰ আপাৰ প্লেটৰ ফিগাৰ আপডেট কৰিব লাগে 131খন আসনৰ হিচাপ আমাৰ হাতত আহিছে 131খন আসনৰ ভিতৰত মই মুঠ যদি ক'ব পাৰোঁ 131খনৰ নিৰ্বাচন অনুষ্ঠিত হ'লে ভাৰতীয় জনতা পাৰ্টীয়ে 34খনৰ পৰা 37খন আসন পাব এই দক্ষিণ ভাৰতৰ এই অংশটো ইয়াত NDA হ'ব 51-54খন আসন প্ৰশান্ত ফুকনে 54খন কৈছিল 51-54খন প্ৰশান্ত ফুকন ডাঙৰীয়া গুচি গ'ল চাগৈ নে আছে প্ৰশান্ত ফুকন ডাঙৰীয়া আপোনাৰ সৈতে মিলিছে দক্ষিণ ভাৰতত 54খন আমি আমাৰ ওপৰ সীমা 54 আৰু নিম্ন সীমা 51 কংগ্ৰেছৰ 31-34 অৰ্থাৎ কংগ্ৰেছতকৈ দক্ষিণ ভাৰতত বিজেপিৰ 3খন আসনৰ ফলাফল ভাল হ'ব পাৰে 31-34 আৰু বিজেপিৰ আছিল দল হিচাপে ব্যক্তিগত দল হিচাপে 34-36খন আসন আৰু ইণ্ডি এলায়েন্সৰ 64-67খন আসন অৰ্থাৎ ইণ্ডি এলায়েন্সে NDAতকৈ বেছি আসন পাব 51-54
আৰু 64-67 গটিকে যথেষ্ট আখন বেছি পাবো 13 খন আখন কমপক্ষে বেছি পোৱাৰ এটা প্ৰক্ষেপ প্ৰজেকচন কৰা হৈছে আৰু অন্যান্য দলসমূহৰ ভিতৰত আছে এআইডিএমকে কোনো ৰাজ্যৰ বাও দল কোনো ৰাজ্যৰ ওয়াই এছআৰচিপি বিআৰএছ এএম আৰু তেওঁলোকৰ ভিতৰত এই অন্যান্য দলসমূহৰ ভিতৰত থাকিব আৰু নিৰ্দলীয় তেওঁলোকৰ ভিতৰত থাকিব 14 পৰা 17 আৰু সমগ্র হিচাপ যদি আমি এই পৰিসংখ্যাটো চাও তেনহলে কি কৰিব ভূত শেয়ার ভূত শেয়ার পার্সেন্টেজ আছে ভূত শেয়ারৰ পার্সেন্টেজত বিজেপিৰ 24 শতাংশ ভূত থাকিব পাৰে এনডিৰ 37 শতাংশ ভূত থাকিব কংগ্ৰেছৰ 22 শতাংশ ভূত থাকিব ইন্ডিয়া এলায়েন্সৰ 34 শতাংশ ভূত থাকিব পাৰে 29 শতাংশ অন্যান্যৰ এআইডিএমকেৰ 20 শতাংশ ভূত বাওৰ 36 শতাংশ ভূত রাজ্য হিসাবে এখন রাজ্য যদি চাও কেরালা 36 শতাংশ বাও মোর্চার হাতত থাকিব ওয়াই এসআরসিপির 35 শতাংশ ভোট থাকিব তেওঁলোকৰ রাজ্যত বিআরএসৰ 21 শতাংশ থাকিব আৰু এআই এমআইএমৰ 3 শতাংশ ভোট থাকিব পরিসংখ্যা আমি যদি ওপৰত আপডেট কৰিব পাৰো কেৱল মাত্ৰ এখন রাজ্যৰ অনুকৰি আমি যদি আপাৰ প্লেটত সমগ্র পরিসংখ্যাটো আপডেট কৰিব পাৰো এখন রাজ্যৰ পৰিৱৰ্তে আমি 131খন আখনৰ যদি কৰিব পাৰো 40ৰ পৰিৱৰ্তে 131খন আখনত মই তাত মিন গড় দিবৰ বাবে অনুৰোধ জনালোঁ আৰু মই ষ্টুডিঅ'লৈ আহিছোঁ।